নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোলৈকে সুস্বাগতম জনাই আজি আৰম্ভ কৰিবলৈ লৈছোঁ ইণ্ডাষ্ট্ৰিজ অৱ আছাম অৰ্থাৎ অসমৰ উদ্যোগ খণ্ডৰ বিষয়ে আৰু এই অধ্যায়টোৱে হৈছে স্বদেশ অধ্যয়ন বিষয়টোৰ ভূগোল যিটো খণ্ড আছিলে এই খণ্ডটোৰ আটাইতকৈ শেষৰটো অধ্যায় অৰ্থাৎ চাৰি নম্বৰৰ অধ্যায় প্ৰয়োজনীয় তথ্য ইয়াত দিয়া হৈছে অতীজৰে পৰা অসমত উদ্যোগৰ বিকাশ কেনেদৰে হৈছে এই বিষয়ে পাঠটোত আছে দ্বিতীয়তে আছে ৰাজ্যখন উদ্যোগৰ ক্ষেত্ৰত পিছ পৰি থকা কাৰণসমূহৰ বিষয়ে অসমত গঢ়ি উঠা উদ্যোগৰ প্ৰকাৰ সম্পৰ্কে আৰু কুটিৰ শিল্পৰ গুৰুত্ব এই সকলোবোৰৰ বিষয়ে এই পাঠটোত আছে এতিয়া আমি প্ৰথমতেই আলোচনা কৰিবলৈ লৈছোঁ অসমত কেনেধৰণৰ উদ্যোগ আছে আৰু উদ্যোগ খণ্ডত অসমে কেনেদৰে আগবাঢ়ি গৈছে বা পিছ পৰি আছে এই সকলোবোৰৰ বিষয়ে আমি প্ৰথমতেই আৰম্ভ কৰিবলৈ লৈছোঁ অসমৰ উদ্যোগ বুলিলেই পোনতেই আমাৰ মনলৈ অহা উদ্যোগ দুটাই হৈছে এটা হৈছে খাৰুৱা তেল আৰু আনটো হৈছে চাহ উদ্যোগৰ কথা খাৰুৱা তেল আৰু চাহ এই দুটা উদ্যোগেই হৈছে অসমৰ প্ৰধান উদ্যোগ ইয়াৰোপৰি অসমত আৰু বহু ধৰণৰ উদ্যোগ আছে কৃষিভিত্তিক উদ্যোগ আছে হস্ত তাঁত বস্ত্ৰ শিল্প উদ্যোগ আছে আৰু অন্যান্য বহুতো কুটিৰ শিল্প উদ্যোগ আছে য'ত কাঁহ পিতলৰ বাচন বৰ্তন বনোৱা বা শোভন সামগ্ৰী তৈয়াৰ কৰা হাতীডাঁতেৰে নিৰ্মিত সা সামগ্ৰী তৈয়াৰ কৰা এনেধৰণৰ সৰু সৰু উদ্যোগ আৰু বহুতো আছে কিন্তু আমি ডাঙৰ উদ্যোগৰ কথা যদি কওঁ তেতিয়াহ'লে পোনতেই মনলৈ আহে খাৰুৱা তেল সম্পৰ্কীয় উদ্যোগ আৰু চাহ উদ্যোগৰ কথা কৃষিখণ্ডৰ পাঠটো পঢ়োঁতে আমি যেনেদৰে অসমৰ কৃষিক বহুতো সমস্যা পাইছিলোঁ ঠিক একেধৰণে অসমৰ উদ্যোগ খণ্ডৰ ক্ষেত্ৰতো বহুকেইটা সমস্যা আছে যিবোৰক অসমৰ উদ্যোগ অনগ্ৰসৰতা কাৰক বুলি আমি ক'ব পাৰোঁ এক নম্বৰতে যদি আমি চাওঁ তেতিয়াহ'লে দেখিম যে অসম হৈছে উত্তৰ পূব ভাৰতৰ এখন ৰাজ্য আৰু এই গোটেই উত্তৰ পূব ভাৰতখন সমগ্ৰ ভাৰতবৰ্ষৰ একেবাৰে এটা সীমাত অৱস্থিত অৰ্থাৎ ভাৰতৰ ৰাজধানী দিল্লীৰ পৰা এই উত্তৰ পূৰ্বাঞ্চললৈ বহুখিনি দূৰ আৰু এটা সৰু অংশইহে অসমক ভাৰতৰ অন্যান্য ৰাজ্যবোৰৰ লগত সংযোগ কৰি ৰাখিছে আৰু এই কাৰণটোৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ যেনেধৰণৰ আগ্ৰহ অসমৰ প্ৰতি বা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি উদ্যোগ এটা প্ৰসাৰৰ ক্ষেত্ৰত তেনেধৰণৰ আগ্ৰহ দেখা নাযায় আৰু যাতায়তৰ ক্ষেত্ৰতো তেনেকুৱা সঁহাৰি পোৱা নাযায় সেইটো এটা ঔদ্যোগিক অনগ্ৰসৰাৰ প্ৰধান কাৰণ দ্বিতীয়তে উত্তৰ পূৰ্বাঞ্চলত কেইবাখনো বিদেশী ৰাষ্ট্ৰই আগুৰি আছে যেনে ম্যানমাৰ চীন ভূটান বাংলাদেশ ইত্যাদি এই বিদেশী ৰাষ্ট্ৰবোৰৰ লগত অসমৰ সু সম্পৰ্ক নাই আৰু এখন ঠাই উদ্যোগ ক্ষেত্ৰত আগবাঢ়ি যাবলৈ ওচৰ চুবুৰীয়া ৰাষ্ট্ৰবোৰৰ লগত সু সম্পৰ্ক থাকিব লাগিব বেহা বেপাৰৰ ক্ষেত্ৰত হওক আমদানি ৰপ্তানিৰ ক্ষেত্ৰত হওক যিহেতু অসমৰ লগত এই দেশকেইখনৰ এটা সু সম্পৰ্ক নাই সেই গতিকে অসম উদ্যোগ খণ্ডত আগবাঢ়িব পৰা নাই বা উদ্যোগিক অনাগ্ৰ এইটো এটা প্ৰধান কাৰণ বুলি বিবেচিত হৈছে তৃতীয়তে দূৰত্বৰ বাবে কিছুমান কেঁচা সামগ্ৰী অসমলৈ অনা নিয়া কৰাটো অসুবিধা আমাৰ ভাৰতবৰ্ষৰ যিখন ৰাজধানী দিল্লীৰ পৰা বা ভাৰতবৰ্ষৰ যিবোৰ ডাঙৰ ডাঙৰ চহৰ নগৰ তাৰ পৰা অসমলৈ বেহা বেপাৰৰ কাৰণেই হওক বা কেঁচা মাল আমদানি ৰপ্তানিৰ কাৰণেই হওক বহু দূৰ আনিবলগীয়া হয় য'ত যাতায়তৰ বহুখিনি খৰচ হয় বা কিছুমান ক্ষেত্ৰত আনিব পৰা নাযায় আৰু সেইটো এটা উদ্যোগিক অনগ্ৰসৰাৰ কাৰণ চতুৰ্থতে উদ্যোগৰ প্ৰয়োজনীয় যন্ত্ৰ পাতি বা কেঁচা মাল নিয়মীয়া বিদ্যুৎ ইত্যাদিও অসম আগবঢ়া নহয় এইবোৰৰ কাৰণেও অসমত উদ্যোগ আগবাঢ়িব পৰা নাই মজলীয়া শিল্প উদ্যোগ বা ডাঙৰ ডাঙৰ শিল্প উদ্যোগ গঢ়ি উঠিবৰ বাবে যিমান পৰিমাণৰ ধনৰ প্ৰয়োজন হয় এনেকুৱা পুঁজিপতিৰো অভাৱ অসমত আৰু অসমৰ যিবোৰ উদ্যোগ আছে সেই উদ্যোগবোৰ বিশেষকৈ কৃষিৰ ওপৰত নিৰ্ভৰশীল আৰু কৃষি হৈছে অসমত বাণিজ্যিকভাৱে নকৰা এক ব্যৱস্থা কাৰণ অসমৰ আশী শতাংশ মানুহেই কৃষিৰ লগত জড়িত যদিও বাণিজ্যিকভাৱে কিন্তু বহু কম কৃষকেহে কৃষি কৰ্ম কৰে আৰু সেইবাবে কেঁচামাল উদ্যোগ খণ্ডলৈ পঠাব নোৱাৰে আৰু সেইটো এটা উদ্যোগ খণ্ডৰ বাবে অনগ্ৰসৰতা কাৰণ আৰু চৰকাৰী নীতিৰ আঁহোঁ আঁহ এইবোৰতো আছেই গতিকে আমি অসমৰ ঔদ্যোগিক খণ্ডৰ অনগ্ৰসৰতা বুলি ক'বলৈ গ'লে আমি পোৱা কাৰণসমূহ কি কি পালোঁ ভাৰতবৰ্ষৰ লগত অসমৰ বিচ্ছিন্নপায় অৱস্থা যাৰ বাবে যাতায়ত যোগাযোগ আৰু কেন্দ্ৰীয় চৰকাৰৰ অমনোযোগিতা দেখা যায় আনহাতে অসমৰ চাৰিওফালে থকা বিদেশী ৰাষ্ট্ৰসমূহৰ লগত সু সম্পৰ্ক নথকাটো এটা মুখ্য কাৰণ হিচাপে পালোঁ তাৰপিছতে পালোঁ শক্তি সম্পদৰ অভাৱ উদ্যোগপতিৰ অভাৱ আদিও লেখত ল'বলগীয়া কাৰণ এইটো পৃষ্ঠাত এখন তালিকা দিয়া হৈছে য'ত দেখুওৱা হৈছে অসমত পঞ্জীয়নভুক্ত হোৱা ক্ষুদ্ৰ সৰু আৰু মজলীয়া উদ্যোগসমূহৰ সংখ্যা আৰু উদ্যোগ কৰ্মীৰ সংখ্যাবোৰৰ বিষয়ে জিলা অনুযায়ী তালিকাখন দিয়া হৈছে এই তালিকাখন চাই আমি অসম উদ্যোগৰ ক্ষেত্ৰত কোনখন জিলা আগবঢ়া বা কোনখন জিলা পিছপৰা এই কথাটো গম পাম এইবাৰ আহিছোঁ উদ্যোগৰ প্ৰকাৰ সম্পৰ্কে টাইপছ অৱ ইণ্ডাষ্ট্ৰিজ এতিয়া কম বেছি পৰিমাণে আমি অসমত থকা উদ্যোগসমূহৰ বিষয়ে এটা সামান্য ধাৰণা হ'ল গতিকে এই ধাৰণাটোৰ পৰা আমি গম পাইছোঁৱেই যে এই অসমত থকা উদ্যোগসমূহ কেইবাটাও ভাগত আমি ভগাব পাৰোঁ আৰু এই ভাগ অনুযায়ী অসমত প্ৰধান ভাগ হৈছে তিনিটা প্ৰথম ভাগটো হৈছে কৃষিভিত্তিক উদ্যোগ যাক কোৱা হয় এগ্ৰ' বেছ ইণ্ডাষ্ট্ৰিজ কৃষিৰ ওপৰত নিৰ্ভৰ কৰি অসমত যিমানখিনি উদ্যোগ গঢ়ি উঠিছে এই সকলোখিনি উদ্যোগেই কৃষিভিত্তিক উদ্যোগৰ ভিতৰত পৰে যেনে কাগজ উদ্যোগ প্লাইবোৰ্ড উদ্যোগ ইত্যাদি দ্বিতীয়তে আছে খনিভিত্তিক উদ্যোগ মিনাৰেল বেছ ইণ্ডাষ্ট্ৰিজ খনিজ সম্পদৰ ওপৰত ভিত্তি কৰি যিবোৰ উদ্যোগ অসমত গঢ়ি উঠিছে এই সকলোবিলাকেই খনিজ ভিত্তিক উদ্যোগ যেনে চিমেণ্ট উদ্যোগ বা পেট্ৰলিয়ামৰ লগত জড়িত যিবোৰ তেল শোধনাগাৰ এই সকলোবিলাক হৈছে খনিভিত্তিক উদ্যোগৰ উদাহৰণ তৃতীয়তে বনজ সামগ্ৰীভিত্তিক উদ্যোগ ফৰেষ্ট বেছ ইণ্ডাষ্ট্ৰীজ আমি পাইছোঁ যে অসমত বহুতো অভয়াৰণ্য আছে আৰু পাঁচখনকৈ ৰাষ্ট্ৰীয় উদ্যান আছে আৰু এইসমূহত বহু মূল্যৱান গছ গছনি আছে জীৱ জন্তু আছে আৰু এইবোৰ সামগ্ৰীৰ পৰা বনজ সামগ্ৰীসমূহৰ পৰা কেঁচা মাল হিচাপে লৈ অসমত বহুকেইটা উদ্যোগ চলি আছে যিবোৰ উদ্যোগক আমি বনজ সামগ্ৰীভিত্তিক উদ্যোগ বুলি ক'ব পাৰোঁ এতিয়া প্ৰথম উদ্যোগটোৰ বিষয়ে যদি আমি ভালকৈ চাওঁ কৃষিভিত্তিক উদ্যোগৰ বিষয়ে তেনেহ'লে এই কৃষিভিত্তিক উদ্যোগটোকে আকৌ দুটা সৰু সৰু ভাগত ভগাব পাৰোঁ এটা হৈছে খাদ্য সামগ্ৰী প্ৰস্তুত কৰা উদ্যোগ আৰু এটা হৈছে খাদ্য সামগ্ৰী প্ৰস্তুত নকৰা উদ্যোগ খাদ্য সামগ্ৰী প্ৰস্তুত কৰা উদ্যোগত হ'ব চাহ উদ্যোগ কুঁহিয়াৰ উদ্যোগ বা চেনী উদ্যোগ তৈলজাত সামগ্ৰী উদ্যোগ দুগ্ধজাত সামগ্ৰী উদ্যোগ ফল মূল আদি খাদ্য সামগ্ৰীৰ ওপৰত নিৰ্ভৰ কৰি গঢ়ি উঠা উদ্যোগসমূহ এইবোৰ হ'ব খাদ্যজাত সামগ্ৰী উদ্যোগত আনহাতে মৰাপাট কপাহ পাট মুগা এৰী এইবোৰক লৈ যি উদ্যোগ গঢ়ি উঠিছে এইটো এটা অন্য এটা ভাগ কৃষিভিত্তিক উদ্যোগৰ এইবাৰ আহিছো মেজৰ ইণ্ডাষ্ট্ৰিজ অৱ আছামৰ বিষয়ে অৰ্থাৎ অসমৰ প্ৰধান উদ্যোগসমূহৰ বিষয়ে পাঠটোৰ আৰম্ভণিতে আমি কৈছিলোৱেই যে অসমৰ প্ৰধান উদ্যোগ বুলিলে আমাৰ মনলৈ পোনতে আহে খাৰুৱা তেল আৰু চাহ উদ্যোগৰ কথা আৰু ইয়াৰ পিছতেই অন্যান্য উদ্যোগসমূহ আহে আমি খাৰুৱা তেল উদ্যোগৰ বিষয়ে যদি কওঁ তেতিয়াহ'লে ক'বই লাগিব যে ঊনৈছশ এক চনত স্থাপিত হৈছে ডিগবৈ তেল শোধনাগাৰ আৰু ইয়াৰ পিছত অসমত চাৰিটাকৈ তেল শোধনাগাৰ স্থাপিত হৈছে আৰু ইয়াৰ পিছতেই ইয়াৰ লগত সংগতি ৰাখি পেট্ৰকেমিকেল উদ্যোগসমূহ স্থাপিত হৈছে য'ৰ পৰা নেফটা টাৰ্পিন তেল স্পিৰিট মম আদি উৎপাদিত হয় আৰু এই গোটেই কথাবোৰ এই পাঠটোত বিস্তৃতভাৱে দিয়া হৈছে তোমালোকে পাঠটো পঢ়িলে গোটেই কথাখিনি ভালকৈ বুজি পাবা এই খনিভিত্তিক উদ্যোগসমূহৰ ক্ষেত্ৰতে ঊনৈছশ ষাঠি চনত স্থাপিত নাইনটিন ছিক্সটি নামৰূপৰ যিটো সাৰ কাৰখানা সেইটো হৈছে অন্যতম উদাহৰণ খনি ভিত্তিক উদ্যোগৰ ইয়াৰ বাহিৰেও বৃহৎ উদ্যোগ বুলি ক'বলৈ গ'লে অসমত আৰু কেইবাটাও উদ্যোগ আছে উদাহৰণস্বৰূপে জলবিদ্যুৎ প্ৰকল্পসমূহ এই জলবিদ্যুৎ প্ৰকল্পসমূহ কাৰ্বি আ কাৰ্বিলংপি আৰু কপিলি জলবিদ্যুৎ প্ৰকল্প হৈছে অন্যতম এই জলবিদ্যুৎ প্ৰকল্পকেইটাৰ লগতে অসমত আৰু কেইবাটাও তাপবিদ্যুৎ প্ৰকল্প আছে যিকেইটা অসমৰ বৃহৎ উদ্যোগ খণ্ড পৰে বুলি ধৰা হয় এইবাৰ আহিছোঁ বনজ সামগ্ৰীভিত্তিক উদ্যোগ কি কি আছে সেইকেইটাৰ বিষয়ে আমি চাওঁ ফৰেষ্ট বেষ্ট ইণ্ডাষ্ট্ৰিজ বনজ সামগ্ৰীৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠা উদ্যোগসমূহৰ ভিতৰত কাগজ কল অন্যতম এই কাগজ কলৰ ভিতৰত মৰিগাঁও জিলাৰ জাগিৰুদাত অৱস্থিত নগাঁও কাগজ কল হাইলাকান্দি জিলাৰ পাঁচ গ্ৰাম কাগজ কল আৰু যোগীঘোপাৰ অশোক কাগজ কলেই হৈছে অসমৰ প্ৰধান কাগজ কল এইকেইটা ইয়াত দিয়া হৈ আছে নগাঁও কাগজ কল পাঁচ গ্ৰাম কাগজ কল আৰু অশোক কাগজ কল কিন্তু অতি দুখৰ বিষয় এই যে এই তিনিটাৰ বৰ্তমানে এটাও উৎ উৎপাদনক্ষম হৈ থকা নাই অৰ্থাৎ গোটেইকেইটা মৃত বনজ সম্পদৰ ক্ষেত্ৰত ধুবুৰী জুইশোলা উদ্যোগ নগাঁও জিলাৰ শিলঘাটৰ মৰাপাট উদ্যোগ বৰুৱা বামুণ গাঁৱৰ চেনি উদ্যোগ এইকেইটা হৈছে বনজ সম্পদৰ ভিতৰত কেইটামান অন্যতম উদ্যোগ কিন্তু এই বনজ সম্পদৰ ভিতৰত যিকেইটা উদ্যোগৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁ বা কিতাপতো দিয়া আছে এই উদ্যোগকেইটা কিন্তু বহুকেইটাই বৰ্তমান নাই বা উৎপাদন হেৰুৱাইছে এইবাৰ আহিছোঁ অসমৰ কুটিৰ শিল্পৰ বিষয়ে আমি বৃহৎ উদ্যোগৰ বিষয়ে পালোঁ মজলীয়া উদ্যোগ উদ্যোগবোৰৰ বিষয়ে পালোঁ বনজ উদ্যোগৰ বিষয়ে পালোঁ এইবাৰ আমি কুটিৰ উদ্যোগৰ কথা যদি চাওঁ তেতিয়া দেখিম যে অসম কুটিৰ শিল্পত আগবঢ়া এই যিসমূহ উদ্যোগ আমি ইতিমধ্যে পালোঁ এইসমূহৰ বাহিৰেও অসমত থলুৱা উদ্যোগৰ থলুৱা উদ্যোগৰ কথা যদি চাওঁ তেতিয়াহ'লে ধান বনা কল তেলপেৰা বা বিভিন্ন শোভন সামগ্ৰী তৈয়াৰ কৰা মচলা গুড়ি কৰা বাঁহ বেতৰ সামগ্ৰী তৈয়াৰ কৰা লোৰ সামগ্ৰী তৈয়াৰ কৰা পানী মেটেকাৰে নিৰ্মিত দ্ৰব্য প্ৰস্তুত কৰা মৰাপাটৰ আহৰ পৰা তৈয়াৰী বস্তু নিৰ্মাণ কৰা বা মাটিৰ শিল্প জাকমিত শিল্প বুলি কওঁ অসমীয়া গহনা তৈয়াৰ কৰা ইত্যাদি বা ফটকা আটচবাজি তৈয়াৰ কৰা বোৱা কটা উদ্যোগ এই সকলোবোৰ অসমৰ চুকে কোণে সিঁচৰিত হৈ আছে এই গোটেইবোৰ অসমৰ কুটিৰ শিল্পৰ ভিতৰত পৰে তাৰপিছত শেহতীয়াকৈ শেহত একেবাৰে শেষত দিয়া হৈছে চলন্ত শিল্প উদ্যোগৰ বিষয়ে চলন্ত শিল্প উদ্যোগ ফুডলুজ ইণ্ডাষ্ট্ৰীজ যাক কোৱা হয় এই উদ্যোগটো নিৰ্মাণ হ'বলৈ এটা নিৰ্দিষ্ট ঠাই বা কোনো এখন বজাৰ বা কোনো এক কেঁচা মাল এইবোৰৰ ওপৰত নিৰ্ভৰ নকৰে কিন্তু ওপৰত আমি যিসমূহ উদ্যোগৰ বিষয়ে আলোচনা কৰিলোঁ সকলোবোৰ হয়তো বজাৰৰ ওপৰত নহ'লে কেঁচা মালৰ ওপৰত নিৰ্ভৰ কৰি সেই ঠাইত স্থাপন হয় কিন্তু ফুডলুজ ইণ্ডাষ্ট্ৰী তেনেকুৱা নহয় এই উদ্যোগটো যাতায়তৰ বাবে অকণমান সুচল হ'ব লাগিব আৰু উদ্যোগটো চলি থাকিব পৰাকৈ ইন্ধন সুচল হ'ব লাগিব এই দুটা হ'লেই এই উদ্যোগটো যিকোনো ঠাইতে স্থাপন কৰিব পৰা যায় উদাহৰণস্বৰূপে বিভিন্ন টেকন'লজি পাৰ্কসমূহ বা ছফ্টৱেৰ টেকন'লজি যিবোৰ ইণ্ডাষ্ট্ৰী এইবোৰক এই উদ্যোগৰ ভিতৰত ধৰা হয় এতিয়া আমি আগবাঢ়িছোঁ এই অধ্যায়টোত থকা অনুশীলনীৰ প্ৰশ্নোত্তৰসমূহৰ বিষয়ে আলোচনা কৰিবলৈ প্ৰথম প্ৰশ্নত দিয়া আছে খাৰিফ শস্য কাক বোলে দ্বিতীয়তে আছে ৰবি শস্যক আক বোলে ঔষধি উদ্ভিদ কি এইসমূহ আমি কৃষি নামৰ যিটো পাঠ বা ইয়াৰ আগৰ যিটো ভিডিঅ' সেই ভিডিঅ'টোত খুব সুন্দৰকৈ আলোচনা কৰিছিলোঁ তোমালোকে সেই ভিডিঅ'টো চালে এই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ কৰিব পাৰিবা অসমত কিমান শতাংশ লোক কৃষিৰ ওপৰত নিৰ্ভৰশীল ঝেতি ক'ত কেনেকৈ উৎপাদন কৰা হয় এইখিনি গোটেইখিনি ইয়াৰ আগৰ ভিডিঅ'টোত আলোচনা কৰা হৈছে খালী প্ৰশ্ন উত্তৰ কেইটাহে এক দুয়োটা পাঠৰ একেলগে দিয়া হৈছে ইয়াত এই প্ৰশ্ন উত্তৰ গোটেইখিনি তোমালোকে কৰিবা আৰু কোনোবাটো প্ৰশ্ন যদি কৰিব নোৱাৰা বা কিবা অসুবিধা পোৱা তেনেহ'লে কমেণ্ট কৰি মোক জনাবা মই উত্তৰসমূহ কৰি দিবলৈ চেষ্টা কৰিম এতিয়া ইয়াতে কেইটামান এক নম্বৰীয়া প্ৰশ্ন দিয়া হৈছে সেই প্ৰশ্নকেইটাও কিন্তু ইয়াৰ আগৰ খণ্ডত থকা প্ৰশ্নই প্ৰথম প্ৰশ্নটো দিয়া আছে অসমত দুহেজাৰ এঘাৰ বাৰ চনৰ তুলনাত পোন্ধৰ ষোল্ল চনত কোনটো খণ্ডত আয় বৃদ্ধি পোৱা দেখা গৈছে কৃষিখণ্ড যেতিয়া পঢ়াইছিলোঁ তাত কৈছিলোঁৱেই সেৱা খণ্ডত খাৰিফ শস্য কোন মাহত কৰা হয় এইটো ইয়াৰ আগৰ পাথৰে প্ৰশ্ন এপ্ৰিল মে'ৰ পৰা নৱেম্বৰ ডিচেম্বৰলৈকে তলৰ কোনবিধ জায়দ কৃষিজাতক শস্য কৃষিৰ ভাগ কেইটা পাইছিলোঁ যে তিনিটা ভাগ খাৰিফ শস্য ৰবি শস্য আৰু জায়দ এই জায়দত পৰে ৰঙালাও তিয়ঁহ ইত্যাদি গতিকে গঢ়টো তাৰপিছত দিয়া হৈছে অসমৰ কোনখন জিলাত আটাইতকৈ কম সংখ্যাৰ পঞ্জীয়নভুক্ত উদ্যোগ আছে এই প্ৰশ্নটো কিন্তু আজি আমি এই চলি থকা ভিডিঅ'টোত থকা পাঠটোৰে প্ৰশ্ন আৰু এইটোৰ উৎ শুদ্ধ উত্তৰ হৈছে ধেমাজি তালিকাখন যে দেখাইছিলোঁ সেই তালিকাখন ভালকৈ চালে তোমালোকে দেখিবা ধেমাজিত মাত্ৰ আঠটাহে পঞ্জীয়নভুক্ত উদ্যোগ আছে কিন্তু বাকী জিলাসমূহত ইয়াতকৈ বেছি গতিকে শুদ্ধ উত্তৰ হৈছে ধেমাজি ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষৰ মুঠ উৎপাদনৰ শতকৰা কিমান ভাগ চাহ অসমত উৎপাদন কৰা হয় এইটো আজিয়ে কৈছিলোঁ ফিফটি ফ'ৰ পাৰ্চেণ্ট ভাৰতৰ আটাইতকৈ পুৰণি ডিগবৈ তেল শোধনাগাৰ কোন চনত স্থাপিত হয় ঊনৈছশ এক চনত নিম্নুক্ত কোনবিধ উদ্যোগ যিকোনো ঠাইত স্থাপন কৰিব পাৰি একদম শেষত যিটো ক'লো চলন্ত উদ্যোগ আৰু এইখিনিয়ে আছিলে আজিৰ পাঠটোৰ মূল কথা মৰমৰ ছাত্ৰ ছাত্ৰীসকল স্বদেশ অধ্যয়ন বিষয়ৰ ভূগোল যিটো খণ্ড এই ভূগোল খণ্ডৰ আটাইকেইটা পাঠৰ আলোচনা এটা এটাকৈ গোটেইকেইটা দিয়া হৈ গ'ল আৰু এই গোটেইখিনি এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকসমূহ দি দিম তোমালোকে গোটেইখিনি একেলগে চাই ল'ব পাৰিবা আৰু এই পাঠকেইটা কেৱল যে উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ ছাত্ৰ ছাত্ৰীখিনিৰ কাৰণেই উপযোগী তেনে নহয় তোমালোকৰ যিসকলৰ ভূগোল বিষয় আছে তেওঁলোকৰ বাবেও এই পাঠকেইটা অতি গুৰুত্বপূৰ্ণ আৰু যিসকলে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা দিব বিচাৰিছা সিহঁতৰ কাৰণেও এই পাঠকেইটা অতি গুৰুত্বপূৰ্ণ গতিকে সকলোৱে এই ভিডিঅ'সমূহ চাবা আৰু কিবা বুজি নাপালে কমেণ্ট কৰিবা আৰু ভিডিঅ'সমূহ ভাল পালে লগৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ